আজি ৰুমতে আছোঁ, ক'তো যোৱা নাই। তো এইফালে ভোকো লাগিছে আৰু হাজবেণ্ডো অকণমান দেৰিকৈ কিবা এটা খাব আহিব। তো ভাবিলোঁ খিচাৰি অকণমানে বনাওঁ, খিচাৰি খাব মন গৈছিলে, ভাত বনাব আজি মন নাই, মানে খাবও মন নাই ভাত। তো খিচাৰিৰ বাবে মই কিবা কিবি ৰেডি কৰি আছোঁ, এনেই চিম্পলকৈ বনাম বাৰু। এইফালে কিবা কিবি অকণমান লৈছোঁ আৰু কণীও লৈছোঁ, আৰু এই ঘৰৰ পৰা অনা কণী আছিলে, এইটো হাঁহৰ আৰু এইটো মুৰ্গীৰ। মই হাঁহৰ কণী ভাল পাওঁ, ডাঙৰ কাৰণে ভাল পাওঁ, বেলেগ কাৰণ নহয়, ডাঙৰ যে সেইটো কাৰণে ভাল পাওঁ। আৰু এইফালে হাজবেণ্ডে নাখায় হাঁহৰ কণী, তো মুৰ্গীটো হাজবেণ্ডৰ হয়। আৰু এইফালে এইখিনি খুন্দনিত খুন্দিবৰ কাৰণে ৰেডি ৰাখিছোঁ, আৰু ইয়াতে কিবা কিবি অকণমান মছলা। তো মই ৰেডি কৰোঁ এতিয়া খিচাৰি। মোৰ এটা প্ৰব্লেম, এইটো কি কাৰণ মোৰ হয় মই নাজানো, আপোনালোকৰ কাৰোবাৰ হয় যদি জনাবচোন। মানে মই যেতিয়া এনেকৈ নহৰুটো খুন্দো বা পতাত হ'লেও যদি পিচিব লাগে, মোৰ হাতখনত মানে বহুত হাতখন পিছত বহুত পোৰাই থাকে। কি কাৰণ এনেকুৱা হয় বা ছালটো পাতল নে কিবা, সেইকাৰণে মোৰ মানে এনেকৈ খুন্দিব অকণমান ভয় লাগে। এইখিনি মোক মানে হাজবেণ্ডে হেল্প কৰি দিয়ে, এতিয়া আৰু নাই যিহেতু মই নিজে কৰিব লাগিব, কিন্তু সেয়ে আৰু নিজে কৰিলে অকণমান কষ্ট হয়। হাতখন পিছত কি কাৰণ ইমান ধৰে মই নিজে নাজানো, মানে ইমান পিছত জ্বলা পোৰা কৰে। এইফালে এতিয়া কুকাৰটো বহাই দিছোঁ, আৰু এটা বস্তু দিয়ে, এয়া ঘৰৰ পৰা অনা মিঠাতেল হয়। তো আৰু এইটো তেলত মানে খালে টেষ্টটো অকণমান বেছি পাওঁ। এইটো ঘৰৰ পৰা আনিছিলোঁ ভৰ্তি কৰি, কিন্তু এতিয়া এইটো মানে আছে, অকণমান আছে, তো এইটোও আছে। তো এইটোৱে প্ৰথমে শেষ কৰি লওঁ বাৰু। এইফালে তেলটো পুৰা গৰম হৈছে, তো লং ইলাইচি ডালচেনি এইবিলাক অকণমান দি দিলোঁ প্ৰথমে, আৰু এয়া আৰু এইবাৰ এই পিঁয়াজখিনি দিলোঁ। আৰু এইফালে শুকান জলকীয়া, মানে কেঁচা জলকীয়াই মানে শুকাই গৈছে যিহেতু চুইচ চুইচ নাই। এইফালে আদা নহৰুখিনিও দি দিওঁ ইয়াতে। এইফালে হালধি, জ্বলাৰ গুড়া আৰু এই জিৰাৰ গুড়া, এইখিনিও দি দিওঁ অকণমান অকণমানকৈ। এইফালে পিঁয়াজখিনি ধুনীয়াকৈ সিজিব দিছোঁ এতিয়া। এইফালে এয়া চাউল ধুই ৰাখিছোঁ, চাউল বাচমতি চাউলটো মানে অকণমান দীঘল দীঘল টাইপ যে, সেইটো চাউল দিয়া গৈছে। বাকী কেঁচা মটৰ বুট এইবিলাক ভিজাই ৰাখিছিলোঁ, সেইখিনি দি দিছোঁ, দাইল দিছোঁ। তো এইখিনি আৰু, মানে আজি আলু নাই, শেষ হৈছে। আৰু তলত গ'লে আনিব পাৰোঁ, মানে এতিয়া ওলাই যাব মন নাই, সেয়া আজি আলু নিদিয়াকৈ খাওঁ। এতিয়া পুৰা 5 মিনিটমান ভাজি থাকিম, মানে পানীটো পুৰা শুকাই যোৱালৈকে মানে পুৰা ভাজি থাকিম। যেতিয়া এটা এটা হৈ যাব চাউলটো, তেতিয়া আৰু পানী দি দিম। চাওকচোন এতিয়া পানী দিব পৰা হৈছোঁ, ধুনীয়াকৈ ভাজি ল'লোঁ চাউলকেইটা। পানীৰ পৰিমাণটো অকণমান কমকৈ দিম, যিহেতু ভাজি লোৱা গৈছে বহুত সময়, তো অকণমান দিলেই হৈ যাব। মেইন দৰকাৰী বস্তু নিমখটো দিবই পাহৰি গৈছোঁ, দেখিছেনে। এইফালে কণী দুটা ভালকৈ ধুই ল'ম। তো এয়া ইয়াতে দি দিলোঁ, এতিয়া ঢাকনিখন লগাই দিওঁ, অকণমান টাইম ৱেইট কৰোঁ। তো পাৰ্চেল এটা ৰিটাৰ্ণ আছে, তাকে ওলাই আহিছোঁ এইমাত্ৰ দিবৰ কাৰণে। ৰিটাৰ্ণ কোৱা গৈছিলে, ৰিটাৰ্ণ নাছিলে বাৰু, ৰিপ্লেচমেণ্ট আছিলে। তো এইটো আহি গ'ল, ঘড়ী এটা দিয়া গৈছিলে অৰ্ডাৰ। তো কিবা এটা প্ৰব্লেম পাইছে, সেইকাৰণে সেইটো ৰিপ্লেচমেণ্ট কৰা গ'ল। তো এইবাৰ এইটো আহিছে, এইটো বা কেনেকুৱা কি। তো এয়া ৰুম আহি পালোঁ, আজি মানে আমাৰ ক্লাছ নাই, সেয়ে কিবা কিবি অকণমান ৰুমতে কাম দিছে। তো সেইখিনি কৰোঁ বুলি ভাবিছোঁ, যিহেতু মেকআপৰে অকণমান কিবা কিবি কাম আছিলে, তো তাকে কৰি আছোঁ এতিয়া। এইফালে খিচাৰিখিনিও হৈছে মোৰ, তো অকণমান খাই লওঁ, যিটো ভোক বহুত বেছি লাগিছে, তো অকণমান খাই লওঁ, তাৰপিছত আৰু এইবিলাক কাম আৰম্ভ কৰিম। লাগিছে পুৰা হুইচেলটো যোৱালৈ ৰখি আছোঁ, আৰু এই মাত্ৰ হুইচেলটো ধুনীয়াকৈ গৈছে। আৰু ইয়াত চাওক মোৰ খিচাৰি ৰেডি, এইটো মানে পোলাও টাইপ খিচাৰি দিয়কচোন। আৰু গোন্ধটো ইমান ধুনীয়া আহিছে একদম, আৰু খাওঁ খাওঁ লাগিছে একদম। এইফালে এতিয়া খাবৰ কাৰণে ৰেডি, ইয়াৰ কণীটো, এইখিনি আমৰ আচাৰ লৈছোঁ। আৰু খিচাৰি মই বহুত ভাল পাওঁ, যাৰ কাৰণে অকণমান লগাতকৈ বেছিকৈ লৈছোঁ দিয়কচোন। তো এতিয়া আৰু মই সোৱাদ লাগি যাওঁ। আৰু এই আচাৰখিনি কিনা আচাৰ হয়, মানে ইমান বেছি টেষ্টি। এইফালে আৰু ৰখি থকাৰ সময় নাই, আৰু যিমান পাৰোঁ স্পীডত খাই লওঁ। পুৰা মজা টেষ্ট হৈছে, মানে মই যেনেকৈ ভাল পাওঁ সেনেকুৱা টেষ্টটো হৈছে আৰু। এইফালে এতিয়া শেষত কণী হোৱাৰ মজাটো বহুত বেলেগ। তো আৰু এতিয়া আৰু কণীতে হয়, ইমান ডাঙৰ কণী, ডাঙৰ কণী দেখি মনটো আৰু ভাল লাগি আছে। কুহুমটোৱে চাওকচোন ইমান ডাঙৰ, এতিয়া মুৰ্গীৰ কণী হ'লে 2-3টামান হ'ল হয়। এইফালে গধূলি অকণমান ওলাই গৈছিলোঁ ফেন এখন ল'বৰ কাৰণে, লাষ্ট ভিডিঅ'ত দেখিছিলেনে ফেনখন ঠিক কৰা, তো সেইখন ফেনে ল'ব গৈছিলোঁ, কাৰণ গৰমটো বহুত বেছি পৰিছিলে। টেবুল ফেনেৰে মানে গৰমটো নকমে, সেয়ে মানে ফেন এখন চাই মেলি দুয়োটা আনিলোঁ। আৰু আনি এয়া ফেন লগোৱাত মানে ব্যস্ত এতিয়া, আৰু মোক এইফালে চাহ বনাব দিছে। তো আৰু মই ভাবিছোঁ এইফালে ফেন লগোৱা মানে মই চাহটো বনাওঁ, কিন্তু ফেনটো লগোৱাত আকৌ মেইন চুইচটো অফ কৰি ল'ব লাগিব, সেয়ে ভাবিলোঁ প্ৰথমে ফেনখনেই লগাই লওঁ, চব অ'কে হোৱাৰ পিছত চাহকাপ দুয়োটাই মিলি খাম। তো আৰু দুয়োটাই ফেন লগোৱাত এতিয়া ব্যস্ত।
ফেন লগোৱা হৈ গ'ল, ইফালে এয়া 9টাই বাজিব, তো এতিয়াহে চাহ খাবৰ কাৰণে ৰেডি কৰোঁ। আৰু বাহিৰত অকণমান বৰষুণ দিয়াৰ দৰে হৈছে, সেয়ে ভাবিলোঁ পকৰিকে খাওঁ। তো পিঁয়াজ আৰু এয়া আটা গুড়ি লৈছোঁ, বেচন নাই বাৰু বৰ্তমান আনা। তো পিঁয়াজ আৰু আটা গুড়িয়ে ল'লোঁ, লৈ ইফালে পানী গৰম কৰিছোঁ, তো আৰু গৰম পানীৰে মিক্স কৰি লওঁ। আৰু এয়া পাউডাৰ গাখীৰ লৈছোঁ চাহ খাবৰ কাৰণে, পকৰিৰ লগত লাল চাহটো ভাল নালাগে। তো আৰু গাখীৰ চাহ আৰু পকৰি, মোৰ এয়া পকৰি ৰেডি হ'বয়ে। তো দুইটাই মজাকৈ চাহকাপ খাই লওঁ। খাবৰ কাৰণে পকৰিকেইটা ধুনীয়া টেষ্টি হৈছে, মানে পূৰা মচমচীয়া হৈছে। আৰু পকৰিৰ লগত চাহ খাই এনেই ভাল পাওঁ, তাতে পকৰিকেইটা ইমান ধুনীয়া হৈছে আৰু ৰখি থকাৰ সময়নে পূৰা সোৱাদ লাগিছোঁ। এইফালে মিষ্টাৰ পূৰা ফোনত ব্যস্ত, সেয়া সৰু বাচ্চাৰ নিচিনা খুৱাই থাকিব লগা হৈছে। চাহ খাই উঠি দুইটাই বাহিৰত ওলালোঁ, কাৰণ বাহিৰত ইমান ধুনীয়া বৰষুণ দি আছে। তো ভিতৰত যিহেতু গৰম, অকণমান বতাহ খাওঁ বুলি বা বৰষুণত অকণমান তিতো বুলি বাহিৰত ওলাই আহিলোঁ। আৰু এয়া বাহিৰত চাওকচোন পৰিৱেশটো, ইমান ধুনীয়া ঠাণ্ডা পৰিৱেশ এটা হৈ আছে। বৰষুণ দি আছে, দিনটো মানে বহুত গৰম, সেইকাৰণে অকণমান ওলাই আহিছোঁ বেলকনি, আৰু ধুনীয়া বৰষুণ দি আছে, অকণমান ভিজিয়ে আছোঁ আৰু। ফালে মিষ্টাৰৰ বতাহ খাব আহিছে, গৰম বোলে বহুত। হাঁহি চাই নাই নেকি সাৰু চাদমি? হাইলি হাইলি পইচা দিব লাগিব নেকি? মানে লাজ লাজ লাগছি দে, মই গম পাইছোঁ এনেকৈ ভিডিঅ' কৰাৰ কাৰণে। লাজে লাগছি, মজা লাজুকি বান্দৰ, বহুত লাজ। বহুদিন ৰ'দ দি থকাৰ পিছত যেতিয়া এজাক বৰষুণ আহে না, তো সেইজাক বৰষুণ পালে সঁচাকৈ কিবা এটা ভাল লাগে, মানে দেহ মন জোৰ পেলাই থৈ যায় আৰু বৰষুণ যাকে। এইফালে এয়া দুয়োটাই ভাত খাবৰ কাৰণে বহিছোঁ, যিহেতু ভোকো লাগিছে, কাৰণ 12টা বাজি গৈছে। বাহিৰত বৰষুণত ভিজি থাকোঁতে 11:30 হৈ গ'ল, তো ভোক লাগোঁতে জল্দি জল্দি আহি ভাত বনালোঁ। দাইল চাইল বনাই থাকিব আৰু সময় নহ'ল, অকল মাংস আৰু আলু আৰু ভাত বনালোঁ। তো তাকে মিলি এতিয়া দুয়োটাই খাবৰ কাৰণে বহিছোঁ। বাকী আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু ভিডিঅ'টো চাই যদি ভাল পালে তো লাইক কমেণ্ট শ্বেয়াৰৰ লগত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাকী আৰু আজিলৈ বাই বাই, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।